वेलकम टू को बोल रहे हां हां कब हे गाइस वेलकम टू आवर YouTube चैनल पिकेन एंड लाइफ एंड ब्लॉग आज पिकेन एंड थोर चैनल और मय की करिस आपन लगे ভাবিছে সাগে কিন্তু হেতু কথা ইমান ইম্পর্টেন্ট নহয় আজি ইম্পর্টেন্ট হল পিকেন এন্ড থোর কাইলে বার্থডে আমি মানে মনে মনে এটা সারপ্রাইজ প্ল্যান কৰিছো তার ভাবে আমি এটা বাজার কইবলৈ যাও সাই হকস আমি কি করিব পারো পিকেন এন্ড থোর বার্থডে হে গাইস আহি গল আমার সুমন দাদা আমি দুইও একেলগে এটা বাজার লৈ যাও সাই থাকক আমি নু কি কি বাজার কৰো তো এতিয়া আমি গৈ আছো বজাৰ কৰিবলৈ আধাই হ'ল তেওঁ মজা চাই গিফ্ট এটা ল'ম তাৰপিছত বাকী আপোনালোকে চাই থাকক কি কি হয় একদম লাষ্টলৈকে চাব এণ্ড নকৰিব দেই একদম লেতেৰা হ'ব ভিতৰত গোলা দহটা লৈছোঁ এইফালে কেক অৰ্ডাৰ দি থৈছিলোঁ ইয়াত আছে কেককেইটা কেকটো লৈ ল'ম বাকী একদম ৰাতি 12টা বজাত আপোনালোকক দেখাই আছোঁ একদম চাই থাকক শুনাই আছে আজি পার্টিডাল মজা মানে একদম গিয়েক বার্থডে দেখো দেখিছে এনেকুৱা হাঁহি তাই টুৰ টুৰি এইটো কেকটো উলিয়াইছে আমাৰ আমাৰ এইটো স্পেচিয়েল গিফ্ট আনিছে আমাৰ পি গেলে বা দেখিলা ঘনীয়েকৰ মৰম আমাৰ দিনলৈহে হৈ গেনে নহয় আৰু ন ইমান এইটো কেকটো তো চাৰ হওক ভিডিঅ'টো এইটো হ'ল আমাৰ কেকটো তো গাইছ চাৰ হওক মজা কৰি আনিলোঁ ইয়াত কি কি আছে দেখাই দিব বয়ে দিয়ক দেখাই দিয়ক সেইটো আছিল এইটো আহি গল লাগিছে লাগিছে চাৰ্ট এইটো মোৰ চইচ দেই চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব এইটো ভালকে দেখাই দিয়ে জপতীয়া কিয় ভাইছে এতিয়া আৰু বেলেগ এটাও আছে সেইটো বাৰু দেখাব নেদেখাব দিয়ক ভিডিঅ'ডাল চাই থাকক একদম ৰাতিকে 12টা বজাত দেখাই আছো একদম চাই থাকক একো চাওক হৈ গ'ল এতিয়া বৰ্তমান আমি এতিয়া ৰেডি হ'লো 12টা মানে বজালে চাই থাকক বাজিবলৈ আৰু 15 মিনিট আছে আমি সকলো আহি ৰেডি হৈ বহি আছো ভাল লাগিছে এনি বাৰ্থডে বয় টুপনিত ক'ব নোৱাৰি কিন্তু একদম মনে মনে মই দেখাই আছো হওক দিয়ক দেখাই আমাৰ বুঢ়ী মানে এইটো আমাৰ বাৰ্থডে বয় একদম শুই আছিলে এইফালে চব ৰেডি এইফালে আমাৰ বুঢ়ী মায়ে মোৰ চন্দাল চাই একেবাৰে এইপিনি এজনী কে খাই পেলাম গোটেই কাজিয়া হৈ আছে এইটো যে একদম ফটুৱা পোৱালি ফটুৱা একদম ফটুৱা পোৱালি ধুনীয়া মুখৰ লগাম দেখিলা ই আমাৰ ৰেডি হৈ আছে ঐ সেইটো কি হ'ল Happy birthday!
Hey, Pilan, need to be. Mahadego. Happy birthday. Happy birthday to you. Happy birthday to you. Yo, kiman time lagi? Phala ho. Main dal. It is sad. I'm going to go to the house. Can't